নমস্কাৰ প্ৰীতিৰ সম্ভাষণ জনাই পিংকু ব্লগলৈ স্বাগতম। আজি গৰু বিহু। এয়া মৰিগাঁৱৰ চাউণ্ডপাৰ বিলত ঔজাই গাঁৱৰ সমূহীয়া ৰাইজে একেলগে গা ধুৱাবলৈ আহিছে। এয়া ডাঙৰ সৰু কোনো মান নাই, সকলো একেলগে আহি গৰু বিহু গা ধুৱাবলৈ আহিছে। দীঘলতি মাখিলতি লগতে চাত বাৰীলৈ আহিছে। এয়া মাহ হালধি সানি লৈ গৰুক নোৱাব এতিয়া। এয়া পঘা, নতুন পঘা। ৰাতি যেতিয়া গোহালিত গৰু বান্ধিব তেতিয়া এই পঘাই ব্যৱহাৰ কৰিব। আজিৰ পৰা নতুন পঘা ব্যৱহাৰ কৰিব। সকলো ৰাইজ আজি একত্ৰিত হৈছে মাখিলতি দীঘলতি লৈ গৰুক নোৱাই চাত কৰিবলৈ। এয়া দেখিছে গৰু গা ধুৱাই আছে। সকলো ডেকা গাভৰু বয়সস্থ লোক আহি গৰু নোৱাইছেহি, গা ধুৱাইছেহি। বছৰৰ প্ৰথম বিহু দিনাখন গৰু বিহু হয়। এই বিহু দিনাখন গাঁৱৰ সকলো ৰাইজে একেলগে আহি এই চাংপা বিলতে গৰুক গা ধুৱাইহি দেখি আছে। এয়া আপোনাৰ গৰু গা ধুৱাই দীঘলতি মাখিলতি জাৰি এয়া আপোনালোকে দেখিছে সদায় যে তেওঁলোকে আনন্দ উপভোগ কৰিছে। এনেদৰে প্ৰতি বছৰে হয়। মই গৈ খুবেই সুখী এনেধৰণৰ এটা পৰিৱেশ পালোঁ। আৰু বিশেষকৈ গাঁৱৰ ৰাইজে সঁচাকৈ এই গৰু বিহু দিনাখন বহুত উলহ মালহেৰে এনেদৰে উদযাপন কৰে। বৰ ভাল লাগে সকলো ৰাইজ একেলগে আহি লৈ গৰু গা ধুৱাই আনন্দমুখৰ এটা পৰিৱেশ সৃষ্টি কৰে। ইয়াত ঢোল পেপাৰ বাঁহী লৈ তেওঁলোকে বজাই আছে। এইপিনে গা ধুৱাই আছে, গৰু গা ধুৱাই আছে, আৰু এইপিনে আনন্দমুখ পৰিৱেশ এটা সৃষ্টি হৈ আছে। বহুত ভাল লাগে এনে এটা পৰিৱেশ দেখিলে। এপেপাৰ বজাইছে ওজাই গাঁওখনৰ সকলো লোক আহিলে এনেদৰে তেওঁলোকৰ নিজান যাবলৈ গা ধুৱায়। এনে আনন্দমুখ পৰিৱেশ এটা চাবলৈ সঁচাকৈ এটা ভালেই লাগে, ভাল পৰিৱেশ এটা সৃষ্টি।